বাৰ আখা কৰ আপোনালোক সকলো ভালে আছে আৰু দেখা পাইছে আজি ভিডিওৰ পৰা কাপোৰ কানি লৈ পলে আৰম্ভ কৰি দিছো আৰু আছো আজি কোত আপোনালোকে দেখিছে গম পাইছে মনুজ ভাই ঘৰত আৰু আহিলো কালি ব্লগ বনোৱা নাই আপোনালোকে বহুত কমেন্ট কৰি আছিল একো নাই ব্লগ মানে নবদলো গাছা বেয়া লাগি আছিল আৰু আইয়ালো আহিলো আহি কৰি ইয়া দেখা পাইছে সকলো লগতে আছে এইফালে আমাৰ বাটাৰ ভাই মেক্সৰ পৰা মই আজি ফার্স্ট টাইম শুট কৰা কাৰণে ধন্যবাদ আৰু তোমাৰ নাই আৰু এখন গাড়ীখন কাৰ দেখা পাইছে এখন হল বিশ্বজিত গাড়ী আমি বিশ্বজিত গাড়ীখন যাব আজি আমিও যাম আৰু এইফালে আমাৰ বৰ মানে মিছিকে হাঁহি মাতো সকলোৱে মিলি গা ধুবলৈ যাম আৰু এইফালে এ হে টিংকু ছাল মাৰিছে সন টিংকু হে ছাল ছাল ছাহিলি মানে ও সৰতে কিন্তু আমাৰ কলেজ এখন আছে ছাল দেখিলা নাই আৰু আজি আমি ওলাইছো গা ধুবলৈ প্ৰথমতে গা ধুব আৰু তাৰপিছত মনুজ ভাইহঁতৰ ঘৰত যাম নতুন ঘৰ পুৰা কমপ্লিট হৈয়ে গৈছে অলমষ্ট তাত গৈ পেলাই আজি খানা হ'ব ৰাতি আপোনালোকে আৰু দেখুৱাম মনুজ ভাই নতুন ঘৰখন চাব আৰু এইফালে দেখুৱাব লৈছো আমাৰ কোন কোন আছে কোন কোন নাই সকলো আছে তেওঁ আৰু এবাৰ দেখাই দিওঁ আমাৰ মেইন মানুহজনক দেখুৱাই নাই ন জোনাইৰ মেইন মানুহজন এইজন ভাল লাগি যায় নে মোৰ বহুত দিন মনত পৰি আছিলে মনোজ ভাই কাৰণ মোবাইল চোবাইলহে দেখি থাকে আৰু সেই নদীখনতে যাম আগতে যোনখন নদীত আপোনালোকে ব্লগটো যদি মনত আছে মনত নাই আছে কেতিয়া ইমান দিন হ'ল ব্লগ বনোৱা পাহৰিলে চাগে তাতে যাম তাত গৈ পেলাই আৰু এইফালে আমাৰ বিশ্বজিত বিপুলৰ পৰা দেখা পাইছে আৰু এইফালে জোন আহি আছে অকণ দেৰিকে আকৌ লগ পাইছে চবৰ লগতে এতিয়া আমাৰ বসন্তিখন ঘূৰাই মেলি উলিয়াব লৈছে কাকো এইফালে পৰা লোৱালৈকে যাওঁ একেবাৰে লগ পাম একদম সাগৰৰ পাৰত অ' সাগৰৰ পাৰ নহয় অ' হেৰি এইটো কি ঠিক সাগৰ সাগৰ গোৱা সাগৰখন পাহৰা নাই আজিলৈকে লগ পাম একে নদীৰ পাৰত নদীৰ ভিতৰত কিবা কিবি বোলো লেটছ গ' গাইছ চালোঁ দেখা পাইছে কেনেকুৱা ভয়ংকৰ ৰাস্তাত গৈছে বিপুলে জপিয়াই জপিয়াই আমাক ৰাস্তা দেখাই আহিছে ৰাম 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 ভয় লাগিছে হা কাকো উৰি যাব তেতিয়া ভাল হব ৰাস্তা চা ৰাস্তা অদ্ভুত ৰাস্তা আগফাললৈকে পুৰা আহি পাই গলো কলৈকে গাড়ী লৈ আহিছো চাব পাৰি এইখিনি বাৰু ভালেই জেগা এই আগতে কেনেকুৱা ভয়ংকৰ জেগা পাই আহিছো ন যোন বেলেগ আৰু পাৰ কৰি লৈছে মনোজ ভাইহঁতৰ গাড়ী তাত থৈছে তাৰপৰা আকৌ বেক কৰি এই মানে অহাৰ সময়ত অনাতকে নাহাই ভাল এয়া শিল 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 দেখা পাইছে বা কিন্তু লোকেশ্যন মজা ইয়াতে পুৰা মজা লাগিব আজি মানে বেলেগ এটা পাৰ্টি হ'ব আৰু দামী মোবাইল দেখা পাইছে আগফালে পানী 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 কাকো কেনেকুৱা জুই লাগিছে জেগাটো পুৰা নাজাৰা দেখাইছে বহুত দিনৰ মূৰত এনেকুৱা জেগাত আহিছে যে আকৌ ভাল লাগিছে বেলেগ এটা এনজয় হ'ব এতিয়া আৰু সঁচাকে আগৰ দিনবোৰ মনত পৰি গৈছে এনেকুৱা জেগাত আনিছে আগতে মানে গাড়ী ধুইছিলো আমি একদম এনজয় কৰিছিলো দেখা পাইছে ৱা বিপুল বিপুলক ভিডিঅ' বনাই দি আছে এফালে বহুত দিনৰ মূৰত আগৰ দিনবোৰ মনত পৰি গৈছে এমাহমান হল গা ধোৱা নাই ইয়াত ধুই লওঁ
এমামান গা ধোৱা নাই ৰাজ কাকল কাকুৱে বোলে মই এমামান গা ধোৱা নাই আজি এখানে হিলি পৰা ঘহি গৈ ধোৱাম বা টিংকু বা সসৰা বিনে চাল দি যা পুরা পানির মাজত আহি গলো কিন্তু মই গা চা ধুব পাওয়া নাই মানে কিন্তু ইমান ঠান্ডা পানি বুলি নুধু নেকি আজি গা আর গা তো ভাল লাগি থাকা নাই সেইটো কারণে কিন্তু আমার মনোজ ভাই হাতে বেলেগ গা ধুছে ভিজ ভিজ মনোজ ভাই আমি চলো এটা পুরো মনোজ ভাই ঘর যাওয়া হবো নতুন ঘর আসলে খানা খুব হবো একবার গিয়ে পেলে মনোজ ভাই ঘর নতুন ঘর লগ পামগে বলো চলো চলো রাস্তাও বহুত বেয়া সোনকালে ওলা দিও চলো চলো বহুত সময় মূৰত ফাইনেলি দেখা পাইছে মনোজ ভাই নতুন ঘৰ এয়া দেখা পাইছে নতুন ঘৰৰ সন্মুখত বহি আছো এয়া দেখা পাইছে আৰু এইফালে পুৰা আমি বোলো আজি জুই জ্বলাই খাম গেছ চেছ আছে কিন্তু গেছত জ্বলাই নাখাওঁ গেছত জ্বলাই খালে মানে সেইটো মজা নাই কিন্তু জুই জ্বলাই খালে সেইটো মজা আছে আৰু মনোজ ভাই খালে মই নিজে সোমাই যাওঁ দেখা পাইছে আৰু এইফালে আমাৰ বোলে মনু আহিব মনু দেউৰী আপোনালোকে চাগে আগতে আমি মোৰ ভিডিঅ'ত দেখিছে মনু দেউৰী আপোনালোকে চিনি পায়ে আৰু দেখা পাইছে মনোজ ভাই ঘৰৰ ভিতৰত সোমাই গ'লো দেখা পাইছে এইটোৱে মনোজ ভাই নতুন ঘৰ বনাইছে বাপৰে দেখিয়ে কিবা এটা ভাল লাগিছে ৱাল দিছে ৱালত ডিজাইন দিছে নতুন চোফা ৱাহ মজা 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 আৰু এইফালে পুৰা ৰং মাৰি আছে আধা আধি এইটো ৰুম পুৰা ৰং মাৰি হৈ গ'ল দেখা পাইছে ওপৰত চিলিঙি তিলিঙি বহাই আৰু এইফালে মানে কোনোবা আহিলে কৰিলে বা আমি আহিলে কৰিলে ইয়াত থকা হ'ব কিন্তু ইয়াত ৰং মাৰিবলৈ বাকী আছে ইয়াতো ৰং মাৰিব চাওক দেখা পাইছে তলত পুৰা পকা চকা কৰিলে বাপৰে দেখিয়ে কিবা এটা মজা লাগিছে আৰু এইফালে ৱাহ বহুত মানুহ আহিলে বহি খাব পৰাকৈ ডাইনিং এখন আনিছে কিবা এটা ভাল লাগিছে আৰু এইফালে পুৰা ৰুম চুম আছে এক্সট্ৰাকৈ আৰু এইফালেও কিবাকিবি ইয়াৰ কিটচেন চিটচেন হ'ব পুৰা লাহে লাহে বনাই আছে বেলেগ এটা মজা হ'ব আৰু বাথৰুম চাথৰুমটো বনি হ'লেই ৱাহ জোন বেলেগ ঘৰ বনাইছে আৰু দেই দেখি কিবা এটা ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে আৰু দেখা পাইছে এইফালেও পৰা জেগা আছে এইফালেও জেগা আছে কিবাকিবি এইটো লগ মাৰি থৈছে ইয়াত কিবাকিবি আছে নেকি সোণ চোন সোমাই আছে নেকি লগ মাৰি থৈছে নাই তাত মানে কি হ'ল অলপ মানে বস্তুৱে আৰু যিটো ঘৰ বনাই আছেতো যিহেতু মানে মিস্ত্ৰী সদায় লাগি আছে এই মিস্ত্ৰীয়ে কাম চাম কৰা কিবাকিবি বস্তু আছে আৰু তাত আৰু এইফালে দেখা পাইছে আমাৰ চৌকা বহি গ'ল আমাৰ ডেঞ্চাৰ ভাই এইফালে চৌকা টকা কিবাকিবি বনাই আছে আমাৰ বিশ্বজিতে কৰি আছে কিবাকিবি
ইয়াতে পুরা আজি বনাই খোৱা হ'ব আৰু মানে ভিতৰত বনাই নাখাও ইয়াতে খাম পুরা বনাই আৰু এফালে গাড়ী দেখা পাইছে কাকুহতে পুরা গেম চেম খেলি আছে পুরা একদম মানুহ আজি ভৰি গ'ল কিবা এটা ভাল লাগিছে মানে বাপৰে মনোজ ভাই নতুন ঘৰত আজি ফাইনেলি এই পুৰণা ঘৰত আহিছিলোঁ আৰু চাওক আজি লাগ কিমান ভাল আজিলৈকে ভাল হৈ আছোঁ আমি সকলো একেলগে মিলা পিতাকে আছোঁ আৰু নতুন ঘৰতো আহিবলৈ সক্ষম হ'লোঁ আৰু এইফালে বাথৰুম মজাকৈ বনাইছে আপোনালোকে মোৰ আগতে চাগে ভিডিঅ' চাওঁতে দেখা পাইছিলে যোনসকলে চাইছে মজা বাথৰুম বেলেগ আৰু চাওক ইয়াৰ পৰা সঁজুলি লৈ আছে ইয়াতে বনাই খাম মজাকৈ চাই থাকক অকণ পিছতকৈ লগ পাই আছোঁ দেখা পাইছে মনুক পাইছোঁ বহুত দিনৰ মূৰত আৰু পকৰী আনিছিলোঁ মই মনুৱে পকৰী খাই আছে আৰু 5 টকা পকৰী আজিকালি ক'ত 5 টকাত পকৰী পায় মনু আৰু এইফালে বহুত কষ্টৰে জুইডাল জ্বলাইছিলোঁ কিন্তু বৰষুণে আহিলে দেখা পাইছে বৰষুণ পৰিছে দীঘল ঠেঙীয়া আৰু আমাৰ মাংস বনাবৰ কাৰণে এয়া যোনে দেখা পাইছে পুৰা যোগাৰ লাগি আছে আলু পিঁয়াজ বিপুল অকণমান সহায় কৰি দিলে বাৰু কিন্তু এতিয়া কি কৰিম নাজানো বাহিৰত জুই জ্বলাইছিলোঁ কিন্তু বৰষুণে দিলে এতিয়া বৰষুণ দিলেতো বনোৱা নহ'ব ইমান কষ্টকৈ জুই জ্বলালোঁ সঁচাকৈ কিমান কষ্ট কৰিছো আমি এই কাগজ আনিছো এই পলিথিন আনিছো তাৰপিছত মানে কালি বৰষুণ দিয়া কাৰণে মানে গোটেই খৰিবিলাক ভিজি গ'ল সেইটো কাৰণে মানে খৰিবিলাক জ্বলিব খোজা নাই হ'লেও মানে এতিয়া জ্বলিলে চাওক জুইডাল ইমান ধুনীয়াকৈ জ্বলিলে বৰষুণে পৰিছে এতিয়া কি বা কৰোঁ তাকে ভাবি আছোঁ ছাতি লাগিব নহ'লে ওপৰত কিবা দিব লাগিব নহয় চাওক কেনেকুৱাকৈ বৰষুণ পৰিছে মনু আৰু অলপ সহায় কৰি দিছে কাগজ চাগজ দি পেলাই ওপৰত আৰু অকণ ভালকৈ জ্বলক বুলি কিন্তু বৰষুণ দিলে কেতিয়াও ভাল নহ'ব জুই কিন্তু ধুনীয়া জ্বলিছে জুই চাওক বহুত দিনৰ মূৰত জুই আকৌ দেখা পাইছোঁ কিন্তু এইফালে দেখা পাইছেনে বৰষুণ দি পানী আহি পূৰা জুই নুমাই গ'ল এইফালে পূৰা মনুৱে পূৰা জুই জ্বলোৱাত কচিছ কৰিছে মই কৰি আছোঁ আৰু এনেকুৱা মানে বেলেগ লাগিছে কাৰণ ইমান ডাঙৰ ডাঙৰ মানুহ একেলগে আছে জুই জ্বলাই আছোঁ বাপৰে কি ইয়ে হয় আকৌ বেলেগ লাগিছে মানে একদম মানে বেলেগ এটা বেলেগ লাগিছে মানে বাপৰে ইমান ডাঙৰ ডাঙৰ মানুহ ডাঙৰ মানুহ হব পাৰে কিন্তু মানে সি চবকে মানে চাই সমানে চবকে একদম আমাৰ লগত আগৰ পৰাই মানে ভাল তাৰপিছত আমি লগ পাইছো একেলগতে তাকেতো বহুত দিনৰ লগ পুনৰ লগ পাইছো বগা হৈ আহিছে আগতে ধুনীয়া হৈ গ'ল আগতে ডেকা হৈছে নাই ডেকা মানে কাৰণ বৰষুণ দিছে কাৰণে টিং দি দিলো আৰু এইফালে মনু আছে আমাৰ লগত একেলগে তেল দি দিছো চাওক চাব পাৰে তেল দিছো আজি পুৰা মাংস মই বনাম মই বনাই খুৱাম সকলোকে আৰু লগতে দেখা পাইছে তেল পুৰা গৰম হৈ গ'ল এইফালে পুৰা পিঁয়াজ দুপিচ পিঁয়াজ দি চালো ক'লা হৈ গ'ল এইফালে চোৱা নাই দেখা দিয়া পুৰা পিঁয়াজ ঢালি আজি মাংস গেহেৰা হ'ব দেখা পাইছে এতিয়া পুৰা মাংস বহাই দিলে চাওক পুৰা মাংস কালাৰ ওলাই গ'ল এইফালে বাপৰে জুইত বনাইছে ইমান ডাঙৰকে একগাল মাংস বা আজি বহুত মানুহে খাব বহুত সময়ৰ পিছত আপোনালোকক দেখাব লৈছো পুৰা ওপৰত দেখা পাইছে টিং এইফালে লগাই দিলোঁ কাৰণ বৰষুণ দি আছিলে যে বিপুলে ময়ে আৰু ডেন্সাৰ ভাই মিলি মনোজ ভাই ঘৰত আছো মনোজ ভাই একো কৰা নাই মনোজ ভাই কেনেকে আছে তোমালোকে থাকিলে একো চিন্তা কৰিবলগীয়া নহয় মোৰ ফচাই দিলে এইফালে পুৰা মাংস দেখা পাইছে পুৰা ভোট জলকীয়া এটা দি দিম কিমান জ্বলা হৈ হব মানুহে খাব পাৰক নোৱাৰক এটা ভোট জলকীয়া দি দিলো কাকো লৰাই দিয়া আৰু পুৰা আজি মানে ভোট জলকীয়া আৰু উইথ ব্ৰইলাৰ মাংস কেনেকুৱা মজা হব কাকুৱে পুৰা জলকীয়া ভাঙি দিলে মনোজ ভাই পুৰা ভাত বাঢ়ি দিছে বা কাকো মোৰ লগত নাই বাৰু কাকো মনোহৰ লগত একেলগে বহি খাইছে হয় নাই তুমিয়ে মই একেলগে বহি খাইছো বিপুল খাইছা ভাত টিংগু বিশ্বজিত পুৰা চবে দেখা পাইছে একেলগে ভাত এই মজা মই বনোৱা চব্জিবিলাক সকলোৱে ভাল পাইছো খাই পেলাই আৰু মনোজ ভাই দেখা পাইছে একেলগে বাঢ়ি দি আছে পুৰা ভাত পানী জোনমনি ভাল লাগিছে মই বনোৱা চব্জি
দেখা যায় সবাই খাইছে মোৰ ভাত পানী খাই হৈ গ'ল তাৰপিছতো দেখা পাইছে কেনেকুৱা মজা ঢোল বজাইছে মানে বজাইছে টিংকুৱে তাৰপিছত আমি সকলোৱে নাচি বাগি এনেকৈ আজি আমাৰ পাৰ্টি পূৰা শেষ কৰিলোঁ বহুত বেছি ভাল লাগিলে মনোজ ভাই ঘৰত সকলোৱে বহুত দিনৰ মূৰত মিলি একেলগে এসাঁজ খালোঁ নাচিলোঁ বাগিলোঁ দেখা পাইছে কিমান ফূৰ্তি কৰিছোঁ মানে বহুত দিনৰ মূৰত মানে বেলেগ এটা বহুত ফূৰ্তি কৰিছোঁ আৰু লগতে মনোহতো আহিলে যিহেতু আৰু ভাবিছোঁ ভিডিঅ'টো সমাপ্ত কৰি দিওঁ যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকেও এনেকৈ হাঁহি ফূৰ্তি কৰি থাকিব আমি বহুত দিনৰ মূৰত পূৰা এনজয় কৰিলোঁ দেই বাই বাই তেনেহ'লে সকলোকে।